পদুলি মুখত ভোগৰ উৎসৱ ভোগালী আৰু এই ভোগালীক লৈ ব্যস্ততাৰ অন্ত নাইকিয়া গাঁৱলীয়া সমাজ গাঁৱৰ জীয়ৰী বোৱাৰী সকলোৱে মিলি লাগি গৈছে পিঠা পনা অনুভৱ আৰু মই বৰ্তমান উপস্থিত আছো কামৰূপ জিলাৰ আঠিয়াবৈ গাঁৱত আঠিয়াবৈ গাঁৱৰ যিটো মৰমজান আত্মসহায়ক গোট আছে সেই আত্মসহায়ক গোটৰ সদস্যসকলো ব্যস্ত হৈ পৰিছে ভোগালীক আদৰৰ বাবে এইদৰে আইতাৰ পৰা শিশু আইতাই কোচত শিশু লৈ ঢেঁকি দি আছে আৰু এজনী আইতাই গুড়া চালি আছে লগতে আছে গাঁৱৰ জীয়ৰী বোৱাৰীসকলে বিভিন্ন যি চুঙা পিঠা যি টোপোলা বান্ধা পিঠা বা কঁকাল বান্ধা পিঠা আদি বনোৱাত ব্যস্ত হৈ পৰিছে মোৰ কেমেৰা সহযোগে ইতিমধ্যে আমাৰ নিউজ এইটিনৰ দৰ্শকৰ বাবে সকলোখিনি বন্দী কৰি ৰাখিছে মই এগৰাকী যুৱতী আছে মই প্ৰথমে তেওঁৰ পৰা জানিব বিচাৰিম নাৰিকল পিঠা বনাম চেনি পিঠা নাৰিকল লাৰু নানান ধৰণৰ লাৰু পিঠা বনাই লৈ যাম আৰু সান্দহ থাকিব লগতে আমি ভোগালী মেলাত লগ পাম চবকে সকলোখিনি থাকিব বহুত ভাল লাগিছে পিঠা মানে চুঙা পিঠা আৰু কঁকাল বন্ধা পিঠা নাৰিকল লাৰু তিল পিঠা সেনেকে বনাইছো আৰু সকলোখিনিয়ে গুড়া সান্দহ আছে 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 সকলোখিনি আছে হয় এইদৰে যি আঠিয়াবৈ গাঁৱৰ যি যুৱতী বা বোৱাৰী সকলো ব্যস্ত হৈ পৰিছে ভোগালী মেলাৰ লগতে গাঁৱৰ নিজৰ ঘৰখনৰ কাৰণে পিঠা পনা বনোৱাত মোৰ কেমেৰা সহযোগে দিছে ইয়াৰ টোপোলা বান্ধা পিঠা আৰু টোপোলা বান্ধা পিঠা ইতিমধ্যে কিছু সংখ্যক পিঠা তৈয়াৰ হৈয়ে গ'ল আৰু তাত পিছতো কিন্তু এই যি জীয়ৰী বোৱাৰীসকল আছে তেখেতসকলে চুঙা পিঠাত কাৰণে চুঙাত চাউল ভৰাই আছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে যে গুড় এয়া হ'ল গুড়ৰ যিটো ৰস আৰু গুড় সান্দহ গুড়ি লগতে আছে পেকেটত সান্দহ গুড়ৰ পেকেটসমূহ আৰু এইদৰে ভোগালী মেলালৈ তেওঁলোক প্ৰস্তুতি চলাইছে লগতে নিজৰ ঘৰখনতো যাতে বিহুত পিঠা আলহী বা অতিথিক যাতে পিঠা খুৱাব পাৰে তেওঁলোকে তাৰ বাবেও প্ৰস্তুতি চলাইছে এয়া চুঙা পিঠা বৰা চাউলৰ চুঙা পিঠা বনাই আছে এইদৰে যি আঠিয়াবৈ গাঁৱৰ যি মৰমজান নামৰ যিটো আত্মসহায়ক গোট আছে এই আত্মসহায়ক গোটটোৰ সদস্যসকলে এইদৰে ভোগালীক আদৰাৰ বাবে বা আৰু লগতে ভোগালী মেলালৈ তেখেতসকলে অসমৰ বিভিন্ন স্থানৰ পৰা অহা যি গ্ৰাহক আহিব সেই গ্ৰাহকসকলক যাতে আপ্যায়ন কৰিব পাৰে তাৰ বাবেও ব্যৱস্থা কৰিছে এগৰাকী বোৱাৰী আছে মই জানিম কেনেকুৱা হয় খুব ভাল লাগিছে এয়া আমাৰ মৰমজাত মহাগতৰ কাম চলি আছে এয়া আমাৰ বৰা চাউলৰ পৰা চুঙা পিঠা বনোৱা গৈছে এইটো চাউলটো আমাৰ ঘৰৰে হয় আকাংক্ষা কৃষি গোটে আমাৰ পথাৰত উৎপাদিত কৰা চাউল আমি লগতে আমি ঘৰত খোৱাৰ লগতে হ'ম অসমবাসীকে আমি ঘৰুৱা মানে পদ্ধতিৰে গোটেইখিনি পিঠা লাড়ু বনাই আমি অসমবাসীক দিয়াৰ কাৰণে প্ৰচেষ্টা চলাইছোঁ এটা প্ৰতি বছৰে আমি এনেকৈ ভোগালী মেলাত যোৱা যায় এইদৰে যি মৰমজান আত্মসহায়ক গোট আছে কামৰূপ জিলা আঠিয়াবৈ গাঁৱৰ আৰু সেই আঠিয়াবৈ গাঁৱৰ কামৰূপ এই মৰমজান আত্মসহায়ক গোটৰ মহিলা সদস্যসকল জীয়ৰী বোৱাৰী আইতা যি আঠিয়াবৈ গাঁৱতে আছে আকাংক্ষা বুলি ইয়াতে কৃষি গোট সেই কৃষি গোটৰ উৎপাদিত ফচল তেখেতসকলে এই নিজৰ ঘৰত খোৱাৰ উপৰিও যি ভোগালী মেলা আছে ভোগালী মেলাটো অসমৰ বিভিন্ন স্থানৰ পৰা অহা ৰাইজক খোৱাবৰ কাৰণে এইদৰে প্ৰস্তুতি চলাইছে